নমস্কাৰ জনাইছোঁ। আৰু আপোনালোকে ইতিমধ্যে গম পালে যে আজি 2024 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলসমূহ ঘোষণা কৰা হ'ল। আৰু ইতিমধ্যে ছাত্ৰ ছাত্ৰীয়ে আমাৰ বিভিন্ন ৱেবছাইট আৰু মোবাইল এপযোগে তেওঁলোকে নিজৰ কিমান নম্বৰ পাইছে সেই নম্বৰবিলাক এতিয়া চাই আছে। আৰু ইয়াৰ লগত যিখিনি তথ্য জড়িত সেই তথ্যখিনি ইতিমধ্যেই মিডিয়াত এভেইলেবল কৰি দিয়া হৈছে আৰু আপোনালোকে ইতিমধ্যে পাব্লিছ কৰিছে ইলেক্ট্ৰনিক মিডিয়াত। আৰু তথাপিতো মই সংক্ষেপে এই পৰীক্ষাৰ ফলাফলসমূহ কেনেধৰণৰ হ'ল এইবাৰ তাক এটা সংক্ষিপ্ত বিৱৰণ দিবলৈ মই আমাৰ পৰীক্ষাসমূহৰ নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মা ডাঙৰীয়াক মই অনুৰোধ জনালোঁ। আপোনালোক আটাইকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। 2024 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হৈছে। এই পৰীক্ষাত সৰ্বমুঠ 4,25,966 কেণ্ডিডেটে এপ্লাই কৰিছিলে পৰীক্ষাৰ কাৰণে। তাত এপিয়াৰ্ড হ'ল 4,19,068। 4,19,068 এপিয়াৰ হ'ল। তাৰে 5% অলৰেডি গম পাইছে, 75.7%। তাৰে মেলৰ হ'ল 77.3% আৰু ফিমেলৰ হ'ল 74.4%। আৰু এবাৰ ট্ৰেন্সজেণ্ডাৰ 77.3% আছিলে মেলৰ আৰু 74.4% হ'ল ফিমেল। আৰু ট্ৰেন্সজেণ্ডাৰ আছিলে 10, তাৰে তেওঁলোকৰ 10 ভিতৰত 8 পাছ কৰিছে, 80% তেওঁলোকৰ এইখিনি। আৰু ডিষ্টিংচন হোল্ডাৰ আছে, আপোনালোকে গম পাইছে, 6,392 আৰু ষ্টাৰ মাৰ্ক হোল্ডাৰ আছে 20,552। এইবাৰ পৰীক্ষাটোৰ চবতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল এই যে এইবাৰ আমি ৱেমাৰ, আপোনালোকে গম পায় কোৰ ছাবজেক্টকেইটাত আমি ৱেমাৰ কৰিছিলোঁ 50%ৰ কাৰণে। এইবাৰ গোটেই ষ্টুডেণ্টখিনিয়ে, প্ৰাইভেটেই হওক বা গভৰ্ণমেণ্টেই হওক, সকলো ষ্টুডেণ্টে ৱেমাৰ ব্যৱহাৰ কৰিলে আৰু ৱেমাৰ বৰ ধুনীয়াকৈ তেওঁলোকে ব্যৱহাৰ কৰি পৰীক্ষাত এপিয়াৰ হ'ল। এই ৱেমাৰ যে তেওঁলোকে ব্যৱহাৰ কৰিব শিকিলে, ইতিমধ্যে তেওঁলোকে বিভিন্ন আগত আহি থকা যিখিনি প্ৰতিযোগিতামূলক পৰীক্ষা আছে সেইখিনিৰ কাৰণে তেওঁলোকে ট্ৰেইন আপ অলৰেডি হৈ গ'ল। আৰু তেওঁলোকে খুব ধুনীয়াকৈ এপিয়াৰ হৈছে, ধুনীয়াকৈ বাবলিংবিলাক কেনেকৈ তেওঁলোকে ভালকৈ কৰিছে। ৱেমাৰত কোনো আমাৰ ডিফেক্ট নাছিলে, গতিকে এইটো খুব এটা প্লাছ পইণ্ট প্ৰথমবাৰৰ কাৰণে আমি কৰিছোঁ যদিও। আৰু সেইকাৰণে আমি ৰিজাল্টটো দিব পাৰিলোঁ সোনকালে আৰু আমি আনন্দিত হৈছোঁ ছেবাৰ ফালৰ পৰা কৈ পেলাই। 45 দিনৰ ভিতৰত আমি পৰীক্ষাৰ ৰিজাল্ট দিবলৈ সক্ষম হ'লোঁ। এইটো এটা ছেবাৰ ইতিহাসত এটা বৰ গুৰুত্বপূৰ্ণ কথা, কাৰণ আমাৰ 4 মাৰ্চত শেষ হৈছিলে, 20 এপ্ৰিলত পৰীক্ষা দিলোঁ, গতিকে এইটো খুব এটা প্লাছ পইণ্ট। আৰু এইবাৰ মন কৰিবলগীয়া, 3rd ডিভিজন কমি গ'ল আমাৰ, 60,680 আৰু কম্পেৰেটিভলি 1st ডিভিজন আৰু 2nd ডিভিজনৰ সংখ্যাটো বাঢ়ি গ'ল। আৰু এটা কথা আছিল যে অংকৰ পৰীক্ষাটো অকণমান টান হৈছিল, আপোনালোকে গম পাইছিলে এনেকুৱা, গতিকে অংকৰ পৰীক্ষাটো আমাৰ 100 on 100 8 পাইছে। এটা হেৰি হৈছিল নহয় যে এনেকুৱা কি হ'ব কি নাই, গতিকে আমাক এই অংক, এইকাৰণে মই কথাটো ক'লো, মানে এইটো আমি এটা মেছেজ যে দিছোঁ অহা বছৰটো আমাৰ 40% এনেকুৱাই হ'ব, নিউ পেটাৰ্ণৰ কিছুমান হ'ব উইদিন চিলেবাছ, কিন্তু নিউ পেটাৰ্ণ যেনেকৈ এইবাৰ হ'ল। গতিকে আমাৰ অংক পঢ়িলে যে নহ'ব, অংক কৰিলেহে যে হ'ব, সেই কথাটো আমি ইতিমধ্যে তেওঁলোকক জনাইছোঁ। আৰু এইটোৱে আমাৰ বিশেষকৈ আপোনাৰ প্ৰতিযোগিতামূলক পৰীক্ষাত বিশেষকৈ দুটা বিষয়ত, ইংৰাজী আৰু অংকত যদি বিশেষ দখল থাকে তেওঁলোকৰ ভৱিষ্যতটো অলপ উজ্জ্বল হয়, সেই কথাটো আমি উপলব্ধি কৰোঁ। আৰু সেই ফাউণ্ডেশ্যনটো আমি ছেবাই বনাব লাগিব এই ল'ৰা ছোৱালীখিনিক, সেইকাৰণে আমি অলৰেডি আমি আৰম্ভ কৰিছোঁ অহা বছৰৰ পৰা আৰু তেনেকৈ আমি সেই দিশেৰে আগবাঢ়িম, এইখিনি আমাৰ কথা। বাকী 3খন ডিষ্ট্ৰিক্ট আপুনি বেষ্ট ডিষ্ট্ৰিক্ট গম পাইছে, যোৱাবাৰো সেই চিৰাং হৈছিলে, এইবাৰো চিৰাং 91.2, ছেকেণ্ড বেষ্ট নলবাৰী 88.1, বাক্সা 3rd পজিশ্যন হৈছে 86.9 আৰু ওদালগুৰি যদিও তলত আছে 60.9, গতিকে 60%ৰ ওপৰত আছে। আৰু এইবাৰ আপোনালোকৰ এটা গম পাইছে যে আমাৰ কোনো ৰেংক লিষ্ট আমাৰ এইবাৰৰ পৰা আমি হোৱা নাই, আমি আগতে জনাইছোঁ ৰেংকৰ কথাটো নাথাকিব। আৰু বহুতৰ ক্ষেত্ৰত কি হয়, বহুতে আমাক কয়ো যে এইটো এটা আনহেল্ডি কম্পিটিশ্যন, আমাৰ ইয়াতো কি হয় জানেনে, 1 নম্বৰৰ কাৰণে লাইন পাতে, 2 নম্বৰৰ কাৰণে কি হয়, মানে বহুত এটা ডাঙৰ হেৰি। এতিয়া যদি আপোনালোকে ভাবে, ধৰক আপোনাৰ যেতিয়া যিটো 10th পজিশ্যন হয় ছেবাৰ, 10th পজিশ্যনটোৰ পাৰ্চেণ্টেজ থাকে জেনেৰেলি 97.5, এতিয়া 95% এণ্ড এবভবিলাকৰ মাজত সাংঘাতিক কিবা ডিফাৰেঞ্চ নাই কিন্তু আই কিউ লেভেলৰ ক্ষেত্ৰত, কিন্তু 1 নম্বৰ শ্বৰ্ট 2 নম্বৰ শ্বৰ্ট কাৰণে ইয়াত লাইন পাতে বৰ দীঘলতে, গতিকে বহুতে আমাক এই কথা কৈছিলে। কিন্তু আল্টিমেটলি যিহেতু নিউ এডুকেশ্যন পলিচি আহিও আছে আৰু তাতো আমি সেইমতে খাপ খাই আগবাঢ়িব লাগিবই, গতিকে এইবছৰৰ পৰা আমি কোনো ৰেংক ছিষ্টেমটো ৰখা নাই। তথাপি যিহেতু যিকোনো ডাঙৰ পৰীক্ষা হ'লে প্ৰথম দ্বিতীয় তৃতীয়জনৰ নাম কয় সকলো পৰীক্ষাতে, সেইকাৰণে আমি আপোনালোকক জনাইছোঁ যে প্ৰথম 3টা চনত কোন কোন আছে, ইতিমধ্যে আপোনালোকে গম পাইছে।
আটাইতকৈ বেছি নম্বৰ কোনে কোনে বেছি নম্বৰ পালে? সবতকৈ অনুৰাগ দলৈ, তেওঁ প্ৰজ্ঞা একাডেমি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল যোৰহাটৰ, তেওঁৰ 593 পালে আউট অফ 600। ছেকেণ্ড পালে ঝৰ্ণা শইকীয়া, শংকৰদেৱ শিশু বিদ্যা নিকেতন চাৰিআলি বিশ্বনাথ জিলাৰ, 590। মানস প্ৰতিম শইকীয়া, তেওঁ থাৰ্ডত আহিছে আইলেণ্ড একাডেমি কমলাবাৰী মাজুলীৰ, তেওঁ 588 পাইছে। একে মাৰ্কৰ পাইছে বেদান্ত চৌধুৰী, ষ্টেলামাৰী স্কুল সৰুপেটা, বৰপেটা ডিষ্ট্ৰিক্টৰ, 588 তেওঁ পাইছে। আৰু দেৱশ্ৰী কাশ্যপ, ৰামানুজন ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল নগাঁৱৰ, তেওঁ 588 পাইছে। এই ফাৰ্ষ্ট এইকেইটা আমি ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এইকেইটা আপোনালোকক জনাইছোঁ, যিহেতু এটা পাব্লিক এক্সামিনেশ্যন। এইখিনি কথা, বাকী আপোনালোকে সামগ্ৰিকভাৱে আমি ডিটেইলছ দিছোঁ, PDF দিছোঁ ইতিমধ্যে। গতিকে এইখিনিয়ে মোৰ ফালৰ পৰা কথা। আপোনালোকৰ যোগেদি আপোনালোকে পৰীক্ষা আৰম্ভ হোৱাৰ দিনৰ পৰা, মূল্যাংকন হোৱাৰ দিনৰ পৰা আপোনালোকে যিখিনি সহযোগ আগবঢ়ালে, আমাক যোগাত্মক সহযোগিতা আগবঢ়ালে, সেইখিনি কাৰণে আপোনালোকক আটাইক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকৰ যোগেদি অসমৰ ৰাইজৰ ছাত্ৰ ছাত্ৰীসকলক, অভিভাৱকসকলক আৰু পৰীক্ষাৰ লগত জড়িত প্ৰত্যক্ষভাৱেই হওক বা পৰোক্ষভাৱেই হওক, সকলোকে সেৱাৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা আৰু জ্ঞাপন ধন্যবাদ জ্ঞাপন কৰিছোঁ। সেৱাৰ অন্তিম পৰীক্ষা, সেৱা বুলি ক'ব পাৰে আপুনি, সেৱা নামটো ইতিমধ্যে গম পাইছে আমাৰ খেলি যে সেৱা নামত হয়তো শেষ পৰীক্ষা। খেলি মেলি ধৰণৰ কথাটো নাই, খেলি মেলি কথাটো নাই, এইটো নিউ পেটাৰ। এটা কুৱেশ্যনৰ আপুনি সেই এটা পেজত যে আহিছিলে সেইটো আমি মাৰ্ক দি দিছোঁ, 3 মাৰ্কছ দি দিছোঁ। বাকী পেটাৰ মই কোনো অহা বছৰলৈ এইটো আৰু বাঢ়িব। আমাৰ যিটো কোৰ ছাবজেক্ট আছে 45 অবজেক্টিভ কুৱেশ্যনছ আছে, এইবাৰ আমি মাত্ৰ 4 দিছিলোঁ, অহাবাৰ আমি আগবঢ়াব লাগিব, 10 দিব লাগিব। আমাৰ এইমটো মানে এইটো নহয় যে পৰীক্ষা পাতিম 100 ভিতৰত 100 পাওঁ। আপোনালোকে গম পাইছে এইবাৰ 100 পরীক্ষাটো 8 100 ভিতৰত 100 পাইছে, মানে কোৱালিটিটো পুৰা মেইনটেইন হৈছে। গতিকে প্ৰতিযোগিতামূলক পৰীক্ষাতে অৱতীৰ্ণ হবলৈ হলে অংকত আনফেমিলিয়াৰ সিটুয়েশ্যন, আনফেমিলিয়াৰ প্ৰবলেমছ পৰীক্ষা হলত সলভ কৰিব পৰা কোৱালিটিটো আমি গঢ়ি উঠিব লাগিব। সেইখিনি আমি আগবাঢ়ি আমি 8 আমাক প্ৰুভ কৰিছে হয় আমি আছো। গতিকে সংখ্যাতকে মানে কোৱালিটি আমি ডেভেলপ কৰিব লাগিব কোৱান্টিটিতকে। তেনেকুৱা আমি ৰখা নাই, কাৰণ এইটো যিটো এটা এখন প্ৰশ্ন কাকতৰে অংশ, দুইটা বস্তু, এইটো এখনেই প্ৰশ্ন কাকত, তাৰে এটা অংশ যেনিবা অবজেক্টিভ টাইপ কোৱেশ্যন আৰু এটা অংশ ডেস্ক্ৰিপটিভ টাইপৰ কোৱেশ্যন। গতিকে আমি অবজেক্টিভ টাইপৰ কোৱেশ্যনখিনি কেনেধৰণে আমি পৰীক্ষাৰ ব্যৱস্থা কৰিছোঁ সেইটো এটা অলপ পদ্ধতিটো সুকীয়া, তাত OMRC ইউজ কৰিছোঁ আৰু বাকীটোত আমাৰ বহি দিছোঁ য'ত লিখিব লাগে। কিন্তু দুইটাক আমি সামগ্ৰিকভাৱে লৈ এখন প্ৰশ্ন কাকত হিচাপে এটা বিষয় হিচাপে গণ্য কৰিছোঁ। হয়, বোৰ্ডে এই ধৰণৰ চিন্তা চৰ্চা কৰি আছে এইটো সময়ত জ্ঞাত হ'ব, কাৰণ সেইটোও দৰকাৰী। কাৰণ অবজেক্টিভ টাইপৰ যিখিনি কুৱেশ্যন থাকে সেইখিনি যদি খুব থৰলি ছাত্ৰ ছাত্ৰী এগৰাকীয়ে জানে, তেনেহ'লে সেইটো আমি এনেধৰণে ক'ব পাৰোঁ যে তেওঁ সেই বিষয়টোৰ ওপৰত যথেষ্ট দখল তেওঁ অৰ্জন কৰিছে। আৰু ডেস্ক্ৰিপটিভ টাইপতো একেই যে লিখা অভ্যাসটোও অত্যন্ত জৰুৰী, গতিকে দুইটাতে সুকীয়াকৈ পাছ কৰা কথাটোও জৰুৰী। গতিকে সেইটো পৰৱৰ্তী কালত এইটো বোৰ্ডে বিবেচনা কৰিব। আৰু এই কথাটো এনেকুৱা যে পৰৱৰ্তী কালত যিমানবিলাক পৰীক্ষা দিবলগীয়া হ'ব, এতিয়া ইভেন ইউনিভাৰ্চিটি কলেজত এডমিশ্যন ৰিক্ৰুটমেণ্ট পৰীক্ষা, এই আটাইবিলাকতে তেওঁলোকে OMRC ফেচ কৰিবই লাগিব বা কম্পিউটাৰ বেছ টেষ্টৰ ফালে যাব। গতিকে এই ব্যৱস্থাবিলাক একদম আমাৰ ইয়াত আহিবই লাগিব, তেতিয়াহে ফেমিলিয়াৰ হ'ব। গুণোৎসৱত ইতিমধ্যেই আহিছে, গতিকে আমাৰ ছাত্ৰ ছাত্ৰীৰ একো অসুবিধা হোৱা নাই। যোৱা বৰ্ষৰ আমি একদম অক্টোবৰৰ পৰা আমি পুৰা পাব্লিচিটি কৰিছোঁ OMR কেনেকৈ ফিল আপ কৰিব লাগে, কেনেকৈ হেৰি কৰিব লাগে। গতিকে এই ব্যৱস্থাটোৱে ছাত্ৰ ছাত্ৰীক মানে কি কয় মডাৰ্নাইজ কৰা বুলি ক'ব পাৰি, যে অলপ আগবঢ়াই নিছে। আৰু কোনো পৰীক্ষা কেন্দ্ৰৰ পৰা আমাৰ এনেকুৱা নষ্ট হোৱা বা কিবা হোৱা এটাও ৰিপৰ্ট নাই, সেইটো একাষাৰত উত্তৰ দিব নোৱাৰি সেই গোটেই কথাটো। আৰু পৰীক্ষাত যদি ফেইল নকৰিলেহেঁতেন তেতিয়াতো পৰীক্ষা পাতিবই নালাগিলেহেঁতেন, যদি চবেই সেইটো ষ্টেণ্ডাৰ্ডতে গ'লহেঁতেন যে 100% পাছ কৰিবই পৰীক্ষা পাতিলে। পৰীক্ষা এটা যেতিয়া হয় তেতিয়া কিছু উত্তীৰ্ণ হ'ব, কিছু অনুত্তীৰ্ণ হ'ব, কিন্তু আমাৰ কাৰণে অত্যন্ত আশাব্যঞ্জক বতৰাটো হ'ল যে আমাৰ 5% বাঢ়ি গৈ আছে, এইটো আমাৰ কাৰণে অত্যন্ত আশাব্যঞ্জক বতৰা। আৰু
মানে সেই ধরনের এই মুহূর্তে এনালাইসিস করা নাই, হবে সরকারিরও ভাল হব, আমার যাবারও যথেষ্ট ভাল রিজাল্ট হয়েছে সরকারি স্কুলবিল। হয় মানে হয় আমি একচুয়ালি দুটা ব্যবস্থা আমি রাখিছো, যে আজি এখন ডাউনলোড করবই নিজের মার্কশিটখন, আর যেহেতু ছাত্র ছাত্রী এইবার আমার সার্টিফিকেট সুকিয়াকে না থাকে, মার্কশিটখনে সার্টিফিকেট কাম মার্কশিট হব, গতি ফেইল করা ছাত্র ছাত্রী এগারীর ক্ষেত্রে আর সেই দিব নি ফেইল বলে, গতি মার্কশিট ডাউনলোড করব পার, কিন্তু একদম কিবা যদি নিতান্ত কিবা প্রয়োজনত তেখেতক হার্ড কপি এটা লাগে মার্কশিটর, সাইন কপি এটা হার্ড কপি এটা লাগে, তেতিয়া আমি ইয়ার পৰা দিয়া ব্যবস্থা কৰিলে আমি দি দিম, দিয়া ব্যবস্থা মানে সেইটো সিদ্ধান্ত নাই, নমিনেল কিবা থাকিব পারে না থাকিবও পারে, সেইটো সিদ্ধান্ত লব, কিন্তু কম্পার্টমেন্টালৰ ব্যবস্থা আছে, কম্পার্টমেন্টাল ইতিমধ্যে আমি কেইদিনমান পিছতেই আমি ফর্ম ফিল আপৰ কাৰণে আমি এৰি দিম, আৰু তাত আগৰ যিটো নর্মস সেই নর্মসটো থাকিব আমার, যে 170তকৈ কম পাব নালাগিব আৰু তিনিটাতকৈ বেছি বিষয়ত ফেল কৰিব নালাগিব, গতিকে সেই নর্মস মতে পরীক্ষা দিব পাৰিব, আমি দুই চাৰিদিনৰ ভিতৰতে আমি লাইভ কৰি দিম ফর্ম ফিল আপৰ ব্যৱস্থাটো, আৰু লগতে যিসকল যার অল্প আপত্তি আছে ইভালুয়েশন সম্পর্কে তেওঁলোকেও রিচেকিংৰ কাৰণে আমি এটা পোর্টেল আমি খুলি দিম, তার কারণে আবেদন জানাব পাৰিব। হার্ড পায় মানুষকে, আর বিশেষ এটা এবার কি হয়েছে এম আই এল সাবজেক্টর ক্ষেত্রে যা তিন বছরে কি দেখি, বিশেষ এম আই এলটুক অল্প কম পড়া করেছে আগর সেই মানে এটা এম আই এলর এম আই এলত আপনার হান্ড্রেডর ভিতর হান্ড্রেডও পায় ফেলও করে, বেঙ্গলী এম আই এল বা হিন্দি এম আই এল, গতি এম আই এল আমার এটা আমি এটা করব কি বিশেষ এম আই এল বিষয়টির উপর অল্প আমি বিশেষ পণ দিব লাগবে, কারণ এটা মানে ফিল গুড ফ্যাক্টর এটা হয়তো হব পারে, আগতে আগতকে অকমান এই এম আই এল বিষয়টি লওয়া ছবিলকর অল্প সেই কমিছে অল্প যে পারদর্শিতা সেইটো অল্প আমি বিশেষভাবে মন দিব বা এনেকা করব লাগবে, বাকি ফেল বুলি তেনেকা কথা নাই, যে ধরক আপনার ম্যাথসত আগতে ম্যাথসত বহুত ফেল করে, এবার যদিও পেপার হার্ড হয়েছে তথাপি ম্যাথসত সেই তেনেকে ফেল করা নাই। এই মুহূর্ত আজি মুহূর্ত মানে ফেলর কথা বিশেষ হাইলাইট করব বিচরা নাই, আজি এটা শুভ মুহূর্ত, আর এটা আপনি যে ফেলর কথা মানে এইটাই কিন্তু পরীক্ষা হল একটা সিস্টেম, গতি যেটা আমি সিস্টেম দুটা রাখিছো, যোনে যার কারবার সন্দেহ আছে নম্বর বেশিকে পাম বলে ভাবিছে তেওঁলোকৰ কাৰণে অহা আজি 20-22 তারিখের পর একটা পোর্টেল লাইভ হব রিচেকিংৰ কাৰণে এপ্লাই করব পাৰিব, রিচেকিংটো আমার কিছু সংখ্যক পাস করে সেইটো আমার আগর আছে নাকি আছে, ঠিক তেনেকে বোলে নহয় মই কম্পার্টমেন্টাল দিম, কম্পার্টমেন্টৰ কাৰণে অহা 25 তারিখের পর পোর্টেলটা লাইভ হব, গতি আলটিমেটলি দেখব আপনি এই যিখিনি ফেল করেছে ইয়ার সিংহভাগ কিন্তু ইয়ার দুটাতে পাস করে যাব, আর এনেকে পাস করব তেওঁলোকে যাতে যদি কারেন্ট সেশন তার লস নহয়, কিন্তু কারণ আমি যে পরিকল্পনা করে আছো মের ভিতর আমি চেষ্টা করিম যে কম্পার্টমেন্টাল পরীক্ষা শেষ করি, গতি হলে আপনার জুনের মানে 15 তারিখের ভিতর আমি রিজাল্ট দি কোনো তেওঁলোকৰ মানে এই সেশনটো নষ্ট নহয় আর তেতিয়ালে গৈ বলে পার্সেন্টেজটো বহুত বাড়িব, গতি গতি আজি এইখিনিয়ে কথা, নাই তেনেকুৱা কথা নহয়, এইটো পরীক্ষাটো এটা দীঘলীয়া প্রসেস, গতি পরীক্ষা রিজাল্ট দিও বলে পটককে দিয়া কথা নয়, বিভিন্ন ধরনের দিক থাকে আর দিকখিনি যেটা সম্পূর্ণ আমার হয়ে যায় বোর্ডের সাথে আলোচনা করা হয়, গতি বোর্ডের সিদ্ধান্ত ক্রমে রিজাল্ট দিয়া হয়েছে, মিডিয়ার যুগ ইলেকট্রনিক মিডিয়ার যুগ আপনার থ্রুয়েদি গোটে গাঁয়ে ভয়ে গোটে বিয়পি গেল, গতি আজি আগর দিন নয় আর এটা এঘন্টার গোটে বিয়পি গেল, থ্যাংক ইউ সবকে ধন্যবাদ জানাইছো। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।